হয় নিশ্চয়কৈ এক অক্টোবৰত পৰ্যটকৰ কাৰণে মুকলি কৰা হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান ব্যাঘ্ৰ প্ৰকল্প। আৰু এই উদ্যানখন মুকলি কৰাৰ পূৰ্বে কি ধৰণে সাজু হৈছে বন বিভাগ, সেই বিষয়ে জানিবলৈ আমি চেষ্টা কৰিম। আমাৰ লগত আছে DFO প্ৰদীপ্ত বৰুৱা, লগতে জানিবলৈ চেষ্টা কৰিম যে এই ওৰাং ৰাষ্ট্ৰীয় উদ্যানখনতেই আচলতে এগৰাকী বনকৰ্মীক বাঘে আক্ৰমণ কৰি মৃত্যুমুখত আক্ৰমণ কৰাৰ ফলত মৃত্যুমুখত পৰিছিল। বৰ্তমান কি ধৰণৰ পৰিৱেশ ৰাষ্ট্ৰীয় উদ্যানখনত সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। যিহেতু পৰ্যটকসকল আহিব, সুৰক্ষাৰ কাৰণে কি ব্যৱস্থা কৰিছে সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম DFOৰ পৰা। যিহেতু 1 তাৰিখে মুকলি কৰা হ'ব, কি ধৰণে সাজু কৰা হৈছে আপোনালোকৰ উদ্যানখন? আমাৰ আপোনালোকে জানে যে আমাৰ পৰ্যটন বৰ্ষ আছে, এই বৰ্ষ আমাৰ 24-25 বৰ্ষ, আমাৰ 1 অক্টোবৰৰ পৰা আমি মুকলি কৰিম ওৰাঙত। আমি তাৰ কাৰণে কৰ্তৃপক্ষ পূৰা সম্পূৰ্ণ সাজু হৈছে। বিশেষকৈ আমি আমাৰ যি টুৰিষ্ট ৰুট আছে বা বিভিন্ন আমাৰ হেৰি সা সুবিধাখিনি আছে, সেইখিনি আমি ৰেডি কৰি লৈছোঁ। আশা কৰোঁ এইবাৰ টুৰিষ্টে ভালেই পাব। আৰু আপোনালোকে জানে আমাৰ এলিফেণ্ট চাফাৰীও আছে, জীপ চাফাৰীও আছে, তেওঁলোকে উপভোগ কৰিব পাৰিব। আৰু আপোনালোকক মানে আমি এটা ফিল কৰিছোঁ, কাৰণ আমাৰ ইয়াত আপোনাৰ পৰ্যটকৰ কাৰণে যথেষ্ট সা সুবিধা একো নাই। বিশেষকৈ আমাৰ যিটো নৈশ যাপনৰ কাৰণে যিটো সুবিধা লাগে, আমাৰ এটা টুৰিজিম ডিপাৰ্টমেণ্টৰ এটা প্ৰশান্তি লজ বুলি আছিলে, সেই লজটো আপোনাৰ যোৱা 19 বৰ্ষৰ পৰাই 2019ৰ পৰাই বন্ধ হৈ আছে। সেইটোৱে আমাৰ টুৰিষ্ট অহাৰ বহুতখিনি বাধাৰ সৃষ্টি হৈছে। সেইকাৰণে সেই দৃষ্টি ৰাখি আমি আমাৰ নিজাকৈ বন বিভাগৰ ফালৰ পৰা আমি 9টা-6টা টেণ্টেড আমি কেম্প বনাইছোঁ, আৰু ওৰাং নেচাৰ কেম্প বুলি। আৰু তাতে আমি ৰেষ্টুৰেণ্টৰ ব্যৱস্থা কৰিছোঁ, যাতে মানে আমাৰ টুৰিষ্টসকল আহি আমাৰ ইয়াত থাকিব পাৰে, তেওঁলোকে সেই সুবিধা ল'ব। সেই আশা কৰি এইবাৰ টুৰিষ্টৰ ৰেছপন্সটো ভাল হ'ব। বিগত বছৰত টুৰিষ্টৰ কি ধৰণৰ সঁহাৰি আছিল? মই ক'লোৱে, এই সা সুবিধা নোহোৱাৰ কাৰণে আমাৰ যোৱা বছৰ অনলি 4,500 মানুহ আহিছিলে, 4,500 মানুহ, তাৰে 50 জন আমাৰ বিদেশী পৰ্যটক আছিলে। আৰু আমাৰ ৰেভিনিউ বুলি ক'বলৈ 7.5 লাখ টকা আমাৰ ৰেভিনিউ ওলাইছিলে। আশা কৰি এবাৰ সেই পৰিস্থিতি অলপ সলনি হ'ব। কি কি চাব পাৰি পৰ্যটকসকল আহিলে? পৰ্যটক আহিলে আপোনালোকে জানে আমাৰ ওৰাঙত আমাৰ গঁড় ৰাইনো পায়, গঁড় পায়, পহু পায়, বিভিন্ন বনৰীয়া গাহৰি পায়, বনৰীয়া ম'হ পায়, আৰু বাঘ আছেই। আপোনালোকে জানে যে আমাৰ ওৰাং বিশ্বৰ ভিতৰতে ঘনত্ব বেছি বাঘৰ বসতিৰ, সেইকাৰণে বাঘো দেখাৰ চান্সেছ বহুত বেছি হয়। আৰু লগতে আমাৰ বিদেশী প্ৰৱাসী যি চৰাইবিলাক আহি পায়, আমাৰ যিখিনি ৱেটলেণ্ড আছে তাত তেওঁলোকে আহে, সেইটো তেওঁলোকে উপভোগ কৰিব পাৰিব। লগতে আমাৰ এলিফেণ্ট চাফাৰী আছেই, মই কৈছোঁ জীপ চাফাৰী আছেই, তেওঁলোকে সম্পূৰ্ণ সুবিধা পাব। নিশ্চয়কৈ ইয়াৰ লগে লগে ক'ব লাগিব যে যি ৰাষ্ট্ৰীয় উদ্যানখনৰ কিছুদিন পূৰ্বে যি বাঘে আক্ৰমণ কৰাৰ ফলত এগৰাকী বনৰক্ষী বনকৰ্মীৰ মৃত্যু হৈছিল, তাৰপিছত কিছু যি পৰ্যটক আচলতে এতিয়া বৰ্তমান আতংকিত হৈ আছে, কি সুবিধা থাকিব, কি ধৰণে ব্যৱস্থা কৰিছে সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। ভয় শংকা কিন্তু পৰ্যটকসকলৰ মাজত আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ সময়ৰ আগতে, তেওঁলোকক সুৰক্ষা দিয়াৰ কাৰণে কি ব্যৱস্থা থাকিব? নাই, এইটো আমাৰ যোৱা মাহত যিটো ঘটনা হৈ গ'ল বৰ দুখ লগা ঘটনা। আমাৰ এজন সুদক্ষ কৰ্মী নিহত হ'ল বাঘৰ আক্ৰমণত। তাৰ কাৰণে আমি যিটো বাঘে আক্ৰমণ কৰিছে তাক আমি চিনাক্ত কৰিবলৈ বিভিন্ন ব্যৱস্থা লৈছোঁ। বিশেষকৈ আমি কেমেৰাতে তাত বহাইছোঁ। আপোনালোকে জানে বাঘে এটা নিৰ্দিষ্ট এলেকাত তেওঁলোকে বিচৰণ কৰে, আমি সেই এলেকাটোত প্ৰায় 15টামান আমি কেমেৰা বহাইছোঁ যাতে আমি আইডেণ্টিফাই কৰিব পাৰোঁ কোনটো বাঘে কৰিছে। এতিয়া বৰ্তমান আমাৰ যি অনুসন্ধান হৈছে তাত প্ৰায় 2-3টা বাঘৰ সেই কেমেৰাত আহিছে। এতিয়া আমি চেষ্টা কৰি আছোঁ একজেক্টলি কোনটো বাঘে ঘটনাটো কৰিছে, আৰু সেই পিছত আমি যদি আইডেণ্টিফাই কৰিব পাৰোঁ তাৰ কাৰণে বিহিত ব্যৱস্থা ল'ম। কিন্তু আপোনালোকক জনাওঁ যে আমাৰ যি জীপ চাফাৰী বা এলিফেণ্ট চাফাৰী হয়, জীপ চাফাৰী প্ৰতিখন গাড়ীতে এজন আমাৰ বন্দুকধাৰী ষ্টাফ যায়, যিহেতু ইয়াত আমাৰ গঁড় আছে বা বাঘ আছে, সেইকাৰণে আমি সদায় এজন বন্দুকধাৰী দিওঁ। সেইকাৰণে আমাৰ যি অতিথিসকল আহিব তেওঁলোকে
নিশ্চিন্ত মনে আহিব পারিব। আমার ইয়াত সুরক্ষার আমি পুরো ব্যবস্থা করেছো। কোনটো কোনটো কোন ঠাইত এই এতিয়া সিলেক্ট করা হয়েছে, যে ঠাইত আপনারা ক্যামেরা লাগাইছে? সেই যেটো ঘটনা হল আমার বিলপাড় ক্যাম্বেরি আছে, যেটো আমার পাঁচ নয় নদীর পারত জায়গাখিনি, এইটো টুরিস্টর এলাকা নহয়, আমার ভিতর এলাকা। তো সেইখিনি এলাকাত আমি বেলেগ একটা ব্যবস্থা লৈছে, হাতি তহলদারির পা আদি করে বিভিন্ন ধরনের। যেহেতু এবার পর্যটকসকলের কারণে আসলে ভাল খবর, ওরাং রাষ্ট্রীয় উদ্যানের পরিসীমা বৃদ্ধি করা হয়েছে, সেই বিষয়ে জানি চেষ্টা করিম। পরিসীমা যেহেতু ওরাং রাষ্ট্রীয় উদ্যানের বৃদ্ধি করা হয়েছে, হ্যাঁ আপনাদের গম জানে যে আমার যেনেকে বাঘর সংখ্যা ঘনত্ব বেশি, তেনেকে হাতিরও গড়রও সংখ্যা যথেষ্ট বেশি। তার কথা চিন্তা করে আমার মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ে আমার ওরাঙর যা ব্রহ্মপুত্রর সর চাপরি আছে সেইখিনি প্রায় 200 বর্গ কিলোমিটার আমার ওরাঙর সংযোগ করে দিলে। এতিয়া বর্তমান আমার ওরাঙর মাটিকালি হিসাবে কব গেলে প্রায় 280 বর্গ কিলোমিটার হয়েছে, যেটোর দ্বারা আমার ইয়ারপা গড় কাজিরঙালে বা বিভিন্ন জন্তু অহা যাওয়া করবো পড়ে কাজিরঙালে। আপনাদের গম পাই ভাল পাব, আমার ইয়ারপা 4টা গড় লাউখা বুড়া চাপরি এলাকালে মুভমেন্ট করেছে এই আফটার যার এডিশন বা এভিকশন বিলাক আমি করলো, তার কারণেই সাকসেসফুলি এটা গড় নিজে নিজে গুছি গেছে লাউখোয়া বুড়া চাপরি এলাকালে। তেনেকে মই ভাবো তারপরও বিভিন্ন জন্তু আমার ইয়ালে আহিব, যেটোর দ্বারা জেনেটিক চেঞ্জ এটা হব, যেটো সকলোরে কারণে কাম্য। জানাইছো আসলে ডিএফও প্রদীপ্ত বৰুৱা কৈছো যে ওরাং রাষ্ট্রীয় উদ্যানের কিছুদিন পূর্বে যে বনকর্মী এগারী বাঘে আক্রমণ করে করার ফলত মৃত্যু হয়েছিল, বর্তমান আতঙ্কর কোনো কারণ নাই, পর্যটকসকলের কারণে সকলো সুবিধা রখা হব, লগতে পর্যটকসকলের কারণে আসলে ভাল খবর এইবারপর আসলে প্রায় 280 বর্গ কিলোমিটারলৈকে বৃদ্ধি পালে রাষ্ট্রীয় উদ্যানখন। লগতে উল্লেখ করব লাগিব যে এশিয়ার ভিতরতেই সর্বাধিক বাঘর ঘনত্ব থাকা এই উদ্যানখনত পর্যটকসকলের কারণে সকলো সুবিধা করা হব বলে ইতিমধ্যে ডিএফও প্রদীপ বৰুৱাই জানিব দিছে। আপনি বিচরা বাতৰি পাব কেবল News18 অ্যাপত। News18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই News18 অ্যাপ।